ক্ৰমাত সুস্থ হৈছে জুবিন গাৰ্গ। নিমকেয়াৰ চিকিৎসালয়ত ইতিমধ্যে চাৰিটা দিন অতিক্ৰম কৰিলে শিল্পীগৰাকীয়ে আৰু নিমকেয়াৰ চিকিৎসালয়ৰ পাঁচগৰাকী বিশেষজ্ঞ চিকিৎসকে পৰিচৰ্যা কৰিছিল জুবিন গাৰ্গক। কেইবাটাও পৰীক্ষা নিৰীক্ষা ইতিমধ্যে সম্পন্ন কৰা হৈছে আৰু কালি শুকুৰবাৰৰ দিনটোত আই চি ইউৰ পৰা কেবিনলৈ শ্বিফ্ট কৰা হৈছে শিল্পীগৰাকীক আৰু বৰ্তমান জুবিনৰ স্বাস্থ্য সম্পূৰ্ণৰূপে সুস্থ বুলি মন্তব্য কৰিছে নিমকেয়াৰ হাস্পতালৰ বিশেষজ্ঞ চিকিৎসকে। আজি স্বাস্থ্যমন্ত্রী কেশব মহন্তই বুজ ললে জুবিনৰ স্বাস্থ্যৰ। তেওঁ ইতিমধ্যে পৰামৰ্শ দিছে কিছুদিন জিৰণি লবৰ বাবে শিল্পীগৰাকীক আৰু শিল্পীগৰাকীৰ সৈতে তেওঁ বহুখিনি সময় কথাও পাতিলে, তেওঁৰ সৈতে হাঁহি ধেমালি কৰিলে আৰু এটা কথা কৈছে যে যদি শিল্পীগৰাকীক আৰু ইয়াতকৈ বেছি তেওঁক কিবা চিকিৎসাৰ প্ৰয়োজন হয় তেতিয়াহ'লে জি এম চি এইচৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ বিশেষজ্ঞ চিকিৎসকে আহি প্ৰয়োজন হ'লে নিমকেয়াৰ হাস্পতালতে আহি জুবিন গাৰ্গক পৰীক্ষা নিৰীক্ষা কৰিব পাৰিব, তেওঁৰ স্বাস্থ্যৰ বুজ ল'ব পাৰিব। লগো পালোঁ, কথাও পাতিলোঁ, অলপ সময় তেওঁৰ লগত কটালোঁ। আমাৰ এই চিকিৎসালয়ৰ মুৰব্বী ডক্টৰ হিতেশ বৰুৱা ডাঙৰীয়াও আছিলে আৰু বিশেষজ্ঞ চিকিৎসকসকলো আছিলে। তেখেতসকলৰ মতে তেওঁ খুব কামৰ বোজা বেছি হোৱাৰ কাৰণে দুৰ্বল অনুভৱ হৈছিল। সকলো পৰীক্ষা নিৰীক্ষা কৰাত যিবিলাক ৰিপৰ্টবিলাক ঠিকেই ওলাইছে, তেওঁৰ ৰেষ্টৰ প্ৰয়োজন আছিল বুলি কৈছে। আনফালে নিমকেয়াৰ হাস্পতালৰ পৰিচালন সঞ্চালক হিতেশ বৰুৱাই কৈছে যে জুবিনক আগন্তুক দিনত প্ৰায় 10 দিন বা তাতোকৈ বেছি প্ৰায় এমাহ সময় জিৰণিৰ খুবেই প্ৰয়োজন, কাৰণ তেওঁ যিহেতু কোনো ধৰণৰ জিৰণি নোলোৱাকৈ তেওঁ কাম কৰিছে বহুদিন। মুঠতে ৰেষ্ট লাগিব, মুঠতে মানুহৰ শৰীৰৰ যিটো ৰেষ্ট, মেণ্টেল এণ্ড ফিজিকেল ৰেষ্ট, আৰু যিখিনি ঔষধ পাতি বা মেডিচিন তেওঁক খাবলৈ দিয়া হৈছে সেইখিনি তেওঁ নিয়মিতভাৱে গ্ৰহণ কৰিব লাগিব। আৰু আজি কেইটামান পৰীক্ষা কৰাৰ পিছত সেই ফলাফল যদি সম্পূৰ্ণৰূপে ঠিকেই থাকে তেনেহ'লে কাইলৈ হয়তো জুবিন গাৰ্গক ঘৰলৈ যাবলৈ দিয়া হ'ব।